মুহূৰ্তত উপস্থিত আছোঁ তিনিচুকীয়া জিলাৰ মাকুমত। তিনিচুকীয়া জিলাৰ মাকুমত চাৰিদিনীয়াকৈ অনুষ্ঠিত কৰা হৈছে মৰাণ মহোৎসৱ। আৰু এই মৰাণ মহোৎসৱত দেখা গৈছে সমগ্ৰ ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা ইতিমধ্যে সকলে আহিছে, অংশগ্ৰহণ কৰিছে। আৰু বিশেষকৈ এই যি মাকুমত মই বৰ্তমান উপস্থিত আছোঁ মৰাণ মহোৎসৱত, আৰু মই বৰ্তমান দেখুৱাইছোঁ এটা দৃশ্য, সুন্দৰ দৃশ্য এই মুহূৰ্তত, যিহেতু মৰাণ জনগোষ্ঠীৰ আচলতে ছটাকৈ সংগঠন আৰু সংগঠনৰ উদ্যোগত যিহেতু যি মৰাণ জনগোষ্ঠীৰ পৰম্পৰাগত যিসমূহ আচলতে এটা আৰ্হি ঘৰসমূহ এনেদৰে সজোৱা হৈছে, যি পূৰ্বপুৰুষ আচলতে কেইবাটাও ইতিমধ্যে মৰাণ জনগোষ্ঠীৰ দেখা গৈছে, যি পূৰ্বপুৰুষ আচলতে তেওঁলোকৰ যি আছিলে বা তেওঁলোকক স্মৰণ কৰা হৈছে, তাৰ লগতে আচলতে মৰাণ জনগোষ্ঠীৰ এটা কথা ক'ব লাগিব, তেওঁলোকে যিটো নিজৰ জনগোষ্ঠী ধৰি ৰাখিব পৰম্পৰাগত এনেদৰে কেইবাটাও ইতিমধ্যে বংশসমূহৰ যি আৰ্হি ঘৰ ইয়াত বৰ্তমান প্ৰস্তুত কৰা হৈছে আৰু দেখুওৱা গৈছে। আৰ্হি ঘৰসমূহ দেখুৱাইছোঁ, এনেদৰে প্ৰথমটো ঘৰ ইতিমধ্যে চাউৰাগ বংশ যি প্ৰথমটো ঘৰ আমি দেখুৱাইছোঁ ইয়াত আছে, আৰু তাৰপিছত এনেদৰে আচলতে কেইবাটাও বংশৰ ঘৰ যিসমূহ বংশ আছে সকলোৰে ঘৰ ইতিমধ্যে এনেদৰে প্ৰদৰ্শন কৰা হৈছে। আৰু মই যিহেতু পোনে পোনে তেওঁলোকৰ মুখৰ পৰা জানিব যত্ন কৰিম, আচলতে তেওঁলোকে ইমান সুন্দৰভাৱে আচলতে আয়োজন কৰিছে আৰু য'ত হাজাৰ হাজাৰ ৰাইজ, লাখ লাখ ৰাইজ আহি উপস্থিত হৈছে। দাদা, প্ৰথমে আপোনাৰ পৰা জানিব বিচাৰিম, যিহেতু চাউৰাগ বংশৰ হয় আপোনালোকে কি ক'ব, যিহেতু খুব সুন্দৰভাৱে আপোনালোকে আজি এনেদৰে আয়োজন কৰিছে। হয়, মৰাণ জনগোষ্ঠীয়ে ছটাকৈ জাতীয় সংগঠনে একলগ হৈ পোনপ্ৰথমবাৰৰ বাবে মৰাণ মহোৎসৱ আয়োজন কৰিছে। আৰু এই মৰাণ মহোৎসৱৰ এটা বিশেষত্ব হ'ল, আমি মৰাণ জনগোষ্ঠীৰ সকলোখিনি বংশ একেলগে লগ লাগি তেওঁলোকৰ মৰাণ আৰ্হি ঘৰ নিৰ্মাণ কৰি তেওঁলোকৰ সাংস্কৃতিক সম্ভাৰসমূহ দেখুৱাই অসমৰ সাংস্কৃতিক জগতত আমি বিশ্ব দৰবাৰলৈ লৈ যাব খুজিছোঁ। আৰু তাকেই আমি প্ৰতিপন্ন কৰিবৰ কাৰণে সকলো বংশই, প্ৰতিটো বংশই নিজা নিজা ঘৰ বনাই তেওঁলোকৰ কালচাৰবিলাক শ্ব' কৰা হৈছে। আৰু ইয়াৰ জৰিয়তে আমি বিশ্ব দৰবাৰত আমাৰ জনগোষ্ঠীটোক আমি জনজাতিকৰণ পাবৰ বাবে আৰু অন্যান্য সাংস্কৃতিক সম্ভাৰে যে সমৃদ্ধ হৈ আছে এই জনগোষ্ঠীটো, এই কথাষাক আমি প্ৰতিপন্ন কৰিব বিচাৰিছোঁ। ধন্যবাদ। নিশ্চয়কৈ, যিহেতু আমি বৰ্তমান চাউৰত বংশৰ যি আৰ্হি ঘৰ উপস্থিত আছোঁ, ইয়াৰ পিছৰ দুই নম্বৰ ঘৰটো যদি আমি চাবলৈ যাওঁ, সেয়া হৈছে কাছগয়া ঘৰ। হয়, কাছগয়া ঘৰ আৰ্হি আমি দেখাবলৈ যত্ন কৰিম। তাতো যিহেতু তেওঁলোকে খুব সুন্দৰভাৱে আয়োজন কৰিছে, এই ঘৰ আৰ্হি বনাইছে, মই যিহেতু সেই ঘৰত মই দেখুৱাইছোঁ, আচলতে হুঁচৰি গাই আছে যিসমূহ আচলতে তাত ডেকাসকলে একেলগে ইতিমধ্যে মই নিউজ 18ৰ ৰসক দেখুৱাইছোঁ এক বিশেষ ভিডিঅ'। আচলতে মৰাণ জনগোষ্ঠীৰ পৰম্পৰাগত আচলতে তেওঁলোকৰ যি বংশ, আচলতে প্ৰতিটো বংশৰ আচলতে এনেদৰে আৰ্হি ঘৰ বনোৱা হৈছে আৰু প্ৰদৰ্শন কৰিছে। আচলতে সকলোৱে আহি জনগোষ্ঠীটোৰ বিষয়ে জানিব পাৰিছে আৰু কেৱল ৰাজ্য নহয়, আজি দেশৰ বিভিন্ন প্ৰান্তৰ পৰা ইতিমধ্যে আহিছে। আমি দুই নম্বৰ ঘৰটোত যেতিয়া আহি উপস্থিত আছোঁ, যি হৈছে কাছগয়া বংশ, আৰু কাছগয়া বংশত আমি এই মুহূৰ্তত আহি উপস্থিত হৈছোঁ। এনেদৰে দেখাসকলে ফূৰ্তি কৰিছে, ঢোল বজাইছে, এনেদৰে কেইবাটাও বংশৰ আচলতে যিমান যিখিনি বংশ আছে মৰাণ জনগোষ্ঠীৰ, সকলো বংশৰ ঘৰসমূহ ইয়াতে এনেদৰে আৰ্হি ঘৰসমূহ বনোৱা হৈছে। তেওঁলোকৰ খাদ্য সম্ভাৰ আচলতে বনোৱা হৈছে, এফালেদি সকলোৱে আহি আছে চাই তেওঁলোকৰ বংশসমূহ আচলতে সকলোৱে জানিবলৈ যত্ন কৰিছে। আৰু দেশৰ বিভিন্ন প্ৰান্তৰ পৰা যি ইতিমধ্যে লাখ লাখ লোক আহি উপস্থিত হৈছে আৰু চাৰিদিনীয়াকৈ কাৰ্যসূচী ইতিমধ্যে তেওঁলোকে আয়োজন কৰিছে, যিটো আজি সাংস্কৃতিক সন্ধিয়াকে ধৰি প্ৰায় চাৰিদিনীয়া ধৰি বিভিন্ন কাৰ্যসূচী আছে। মই পোনে পোনে তেওঁলোকৰ পৰা জানিব বিচাৰিম, দাদা কি ক'ব, আজি কাছ বংশত আমি উপস্থিত আছোঁ, কি ক'ব? কাছগয়া বংশ এটা মানে খুব ভাল বংশ বুলি আমি গৌৰৱ কৰিব বিচাৰিছোঁ, যিহেতু আমাৰ বংশৰ মানুহখিনি অতিকৈ মানে আমি আদৰণীয় পাইছোঁ যে আমাক সব ফালৰ পৰা সহায় সহযোগিতা আগবঢ়াইছে, বহুত ভাল লাগিছে। নিশ্চয়কৈ, এনেদৰে কেৱল এক নম্বৰ ঘৰ আমি দেখুৱালোঁ, দুই নম্বৰ ঘৰ দেখুৱালোঁ, এনেদৰে কেইবাটাও ঘৰ ইতিমধ্যে আছে, আমি নিউজ 18ৰ ডিজিটেল পেজত দেখুৱাই যাম। এয়া আমি দেখুৱাইছোঁ বিশেষকৈ যিহেতু মৰাণ মহোৎসৱ যিহেতু আয়োজন কৰা হৈছে এনেদৰে চাৰিদিনীয়াকৈ কাৰ্যসূচী। অহাকালি যিহেতু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আহি উপস্থিত থাকিব, কেইবাটাও কাৰ্যসূচী আছে, অহাকালি পুৱাৰ ভাগত শোভাযাত্ৰা আছে, তাৰপিছত কেইবাটাও কাৰ্যসূচী আছে, আমি দেখুৱাই থাকিম নিউজ 18ৰ দৰ্শকক কেনেদৰে আচলতে মৰাণ মহোৎসৱ পালন কৰা হৈছে।